পথাৰ আমাৰ বজাৰ আমাৰ এই বাক্য সাৰ সৌৰোগ কৰি দুজনো উদ্যমী যুৱক মানচ আৰু বিপ্লৱ প্ৰকৃত অসমীয়াগিৰি দেখুৱাইছে এই দুই যুৱকে এজন হৈছে স্নাতক আৰু আনজন হৈছে স্নাতক কৰি আছে তেওঁ এইদৰে আচলতে এই দুই যুৱকে ওদালগুৰি জিলাৰ চুকলাই অঞ্চলত এক বিপ্লৱৰ সূচনা কৰিছে অমিতা খেতিৰে বিভিন্ন প্ৰজাতিৰ অমিতা খেতি কৰি তেওঁলোকে স্বাৱলম্বিতাৰ পথ প্ৰগস্ত প্ৰশস্ত কৰিছে প্ৰকৃত অসমীয়া গিৰি তেওঁলোকে দেখুৱাইছে আৰু এই অমিতা অসমৰ বিভিন্ন প্ৰান্তলৈ তেওঁলোকে প্ৰেৰণ কৰে মোৰ লগত এই মুহূৰ্তত পোনপ্ৰথমে মানচক মই মাতিছোঁ মানচৰ পৰা মই জানিবলৈ চেষ্টা কৰিম আহিব মানচ এই কেনেকুৱা এই খেতি কৰি কেনেকুৱা লাগিছে তোমাক এই খেতি কৰি বৰ বঢ়িয়া ভাল লাগিছে মানে মোটামুটি আঠ মাহ আগৰ পৰা মানে জড়িত হৈছোঁ এইবিলাকত তাৰপিছত ঠিকে লাগি আছে পঢ়া শুনা মই হাই ছেকেণ্ডেৰী পাছ কৰিলোঁ ইয়াতে মই গ্ৰেজুৱেশ্যন কৰি আছোঁ হয় পলিটিকেল চাইঞ্চত মই ডিমকুছি কলেজত পঢ়ি আছো কেনেকৈ সময় দিয়া সময় মানে মই সময় মানে দুইফালে পৰাই দিওঁ কলেজতো যাওঁ ইয়াতেও টাইম দিওঁ মানে আৰু অমিতা খেতি নহয় বেলেগ বেলেগ ধৰণৰ আমাৰ ইয়াত আছে বিজনেচ আছে আমাৰ ভাৰ্মিক কম্পলচৰী আছে ইউনিট আছে আৰু আমি পলিট্ৰি মেনুৱাৰ বনাওঁ আমি ভাৰ্মি ৱাছ বনাওঁ যোনটো মানে টি বাগানত আৰু চাহপাত খেতি মানে কি কয় ধান খেতি আৰু যোনটো আৰু ফুল চিজন ছিজনত যোনটো আহে এই অমিতা গছবিলাক যে ৰুইছা এইটো কিমান দিন লাগিছে এনেকুৱা হ'ব এইটো এইটো পৰ্যায় আহিবলৈ কিমান দিন লাগিলে এইটো পৰ্যায় লাগিলে আমি ৰোৱনি কৰি কোৱা মোটামুটি চাৰে মাহ চাৰি মাহৰ পিছত আমি মানে প্ৰথম আৰম্ভ হৈছে অঁ ফল পাব আৰম্ভ হৈছে আৰু প্ৰথম ফলটো কিমান বিঘা খেতি কৰিছোঁ আমি দুই আঢ়ৈ বিঘা কৰিছোঁ আৰু ইয়াতে কিমানমান টকা উপাৰ্জন হ'ব বুলি ভাবিছে এতিয়ালৈকে কিমান টকা হ'ল এতিয়ালৈকে আমি ডেৰ লাখ টকা মান উপাৰ্জন কৰিলোঁ আৰু ডেৰ লাখ ওপৰতে হ'ব আৰু এনেকুৱা আছে কৰি আছোঁ আৰু মোৰ লগত এই মুহূৰ্তত বিপ্লৱ আছে বিপ্লৱ কেনেকুৱা আপুনি যিহেতু স্নাতক কৰিলে কৰি উঠি আপুনি এই খেতি আৰম্ভ কৰিছে বিভিন্ন খেতি আৰম্ভ কৰিছে কেনেকুৱা লাগে মানে এতিয়া এইটো যোনটো এতিয়া যুগত যেনেকৈ ল'ৰাবিলাকে গভমেণ্টৰ পৰা চাকৰি বিচাৰে এইটো টাইমত আমি এটা স্বাৱলম্বী স্বাৱলম্বী হ'ব পাৰিলোঁ মই আৰু মোৰ ভাইটি এইটো এটা ভাইফালে এটা গৰ্বৱন্তও ফিল কৰোঁ অনুভৱ কৰোঁ তেতিয়া আমি এইটো অমিতা খেতি কৰাটো নমা হ'ল এতিয়ালৈকে ইয়াত আমি ভেৰাইটিটো দুটা লগাইছোঁ ৰেডিড ইয়াত স্বপ্না এফন বুলি কোৱা এতিয়ালৈকে আমি ডেৰ লাখ টকা মানে বিক্ৰী কৰিলোঁ ৰ পাপাই তাৰমানে কেঁচা আৰু পকা মিলাই পেলাই গুৱাহাটীয়েও যায় মাজে মাজে আৰু আমি আমাৰ ইয়াত লোকেল মাৰ্কেট আছে ডিমাকুছি তাতো বিক্ৰী কৰোঁ আৰু আমাৰ এটা ফাৰ্ম আছে লগতে তাত আমি ভাৰ্মিক কম্প'জ কেঁচু খাৰ যোনটো বুলি কয় কেঁচু খাৰ আৰু তাৰপিছত পল্ট্ৰি মেইনাৰ যোনটো ব্ৰইলাৰ লিটাৰ তাৰমানে ব্ৰইলাৰত যোনটো পেলোৱা লিটাৰবিলাক থাকে এইটো আনি পেলাই আমি ডিকম্পজ কৰি পেলাই তাত কিবা প্ৰক্ৰিয়া থাকে এইটো কৰি পেলাই আমি তাত এটা ধুনীয়া খাৰ বনাওঁ এইটো দিওঁ আৰু আমাৰ ভাৰ্মিক বুলি কয় এটা আছে লিকুইড ফাৰ্টিলাইজাৰ যোনটো তাত এন পি কেট লগত চবতকৈ তাৰমানে নিউট্ৰিচন নিউট্ৰিচনবিলাক সবখিনি আছে তাত এইটো আমি বনাই পেলাই এতিয়া চাহ চাহপাত চাহপাত খেতি হওক বা ধান খেতি কৰি আছে এইটো স্প্ৰেৰ স্প্ৰেৰ কাৰণে বহুত ভাল এই অমিতাবিলাক অসমৰ কোন কোন জেগাত যায় অসমৰ এতিয়ালৈকেতো আমি লোকেলতো বিক্ৰী কৰি আছোঁ আৰু মুঠতে আমি গুৱাহাটীত অলপ হিউজ মাৰ্কেটত চাব গ'লে ডাঙৰ মাৰ্কেটটো গুৱাহাটী ফেঞ্চি বজাৰত দিওঁ অঁ তাৰ পৰা ক'লৈ যায় নাজানো এইটো তাৰ ওপৰত নাজানো ক'ত লোকলৈ যায় কেজি কিমান টকাৰ পৰা কেজি আমি কেচি কেঁচাটো আমি যদি বেপাৰীবিলাক আহে এনেকৈ দালালৰ কাৰণে অলপমান অসুবিধা হয় তাত আমি বিশ টকা কৰি ওঠৰ টকা বিছ টকা এনেকুৱা চাই চিন্তি পাওঁ কিন্তু ইয়াতেও মানে দালাল আছে চিণ্ডিকেট আছে চিণ্ডিকেট আছে আছে আপোনালোকে ডাইৰেক্ট গুৱাহাটীত বিক্ৰী কৰিব নোৱাৰে গুৱাহাটীত বিক্ৰী কৰিব নোৱাৰোঁ তাত গুৱাহাটীত বিক্ৰী কৰিব গ'লে কেতিয়াবা আমাক ধৰিলে এইটো তাত কিবা একবাৰ এনেকুৱা ভাচিও গৈছোঁ তাৰমানে পুলিচক পইচা দি পেলাই আমি উলিয়াই আহিব লগা হৈছে যাব নোৱাৰে তাৰমানে কিবা চিষ্টেম আছে ইয়াতে জানে আৰু য'ত আমাক লগাই দিয়ে তাৰমানে দালালক দিব লাগিব এইটো উপায় নাই এইটো কাৰণে এইটোৱে মেইন আমাৰ এইটো ইণ্ডিয়ানৰ প্ৰব্লেম এইটোৱে যে আমি ইমান কষ্ট কৰিব লাগে মাজৰ মানে যোনটো ব্ৰকাৰ থাকে এইয়ে খাই দিয়ে বেছিটো খাই দিয়ে তাৰপৰা কথাটো মোৰ জনা মতে আমি ইয়াৰ পৰা দিলেহেঁতক বিছ টকা বাইছ টকা কৰি আমাৰ পৰা ল'ব আমি তাত দিয়ালৈকে তেতিয়া তাৰ পৰা যোনটো দালাল থাকে এই ল'ব তাৰ পৰা বিছ টকা বাইছ টকা আমাৰ পৰা ই লৈ পেলাই চল্লিছ টকাত এটা ৰিটেইলাৰ যোনটো বিক্ৰী কৰে চবকীপাৰ তাক দিব এই পঞ্চাছ টকা কেজি কৰি বিক্ৰী কৰিব এই দহ টকা খাব চল্লিছ টকা ফাচাই ফালে আমি কষ্ট কৰা মানুহে বিছ টকা পাম আৰু যোনটো মাজৰ বিছ টকা ত্ৰিছ টকা খাই দিব যোনটো মাজৰ দালাল থাকে এই বিছ টকা এইটো হাতৰ পৰা লৈ পেলাই এইটো হাতৰ পৰা খাই দিব তাৰমানে এইটো কাৰণে মানে আপোনালোকে গুৱাহাটীত বিক্ৰী কৰিব গুৱাহাটীত বিক্ৰী কৰিব এইকাৰণে এতিয়া আমি লোকেল মাৰ্কেট চাই আছোঁ তাৰমানে এনেকৈ খাই আছোঁ যে আমাৰ এজন আমাৰ এমপ্লয় আছে এজন কাম কৰা দাদা তেওঁকে আমি বঢ়াই দিওঁ তাৰমানে এটা হাজিৰা দিওঁ তে চিষ্টেমত দিওঁ আমি ডাইৰেক্ট আমাৰ ডেইলি মাৰ্কেট আছে তাৰমানে বৃহস্পতিবাৰ আৰু কি কয় দেওবাৰ ডিমাকুছি মাৰ্কেট চবতকৈ এইটো ডিষ্ট্ৰিকৰ ডাঙৰ মাৰ্কেট হয় তেওঁ এইটো মাৰ্কেটটো তাতে আমি বহাই দিওঁ তাতে আমি ৰিটেইলত ভাৱত বিক্ৰী কৰি আছোঁ এতিয়া তাৰমানে পইচাটো পকাটোৰ কেজি কিমানকৈ বিক্ৰী পকা কেজি আমি ফৰ্টি ফাইভ ফিফটি কৰি দি আছোঁ এতিয়া এই গোটেইখিনি যিখিনি বিক্ৰী কৰিলে আপোনালোকে কিমানমান টকা পাব আৰু আমাৰ দে লাখ দুই লাখ টকামান আশা আছে কিয় কি এইটো ফাৰ্ষ্ট ফুডিং হয় ফাৰ্ষ্ট ফুটিং এতিয়ালৈকে আমাৰ কমপ্লিট হয় চেকেণ্ড ফুডিংটো ইয়াত চাব পাৰ ওপৰত আছে আৰু ছেকেণ্ড ফুডিংৰ লাগি আছে ছেকেণ্ড ফুডিং আৰু আছে সেইকাৰণে আৰু ডেৰ লাখ টকাটো মিনিমাম পামেই পামেই কিন্তু আপোনালোকে যিমান বিক্ৰী আৰি বিঘা মাটিৰ যিমান অমিতা আপোনালোকৰ প্ৰডাক্ট হয় সিতাবিলাকতো গুৱাহাটীত বিক্ৰী কৰিলে আপোনাৰ ভাল পইচা পালে ভাল পইচা পালে এইটো এইটো কিন্তু অসুবিধা বিক্ৰী কৰোঁ বা নিদিয়ে এনেকুৱা অসুবিধা আছে তাত ধাৰাৰ কাৰণে বহুতখিনি ৰাস্তাত ধৰি দিব ধৰিলে এতিয়া কতি কৰিম আমি আৰু পিছত যোনটো ল'ম প্ৰফিটটো তাত চব এতিয়াৰ পৰা ধৰক আপোনালোকৰ তিনিৰ পৰা চাৰি লাখ টকা অঁ ইনকাম ইজিলি হৈ যাব যদি পৰিবে থাকে আৰু আমি এইটো অৰ্গেনিক ইউত কৰিছোঁ আমাৰ তাৰমানে কি হয় অৰ্গেনিকত গ'লে আমাৰ খাৰবিলাক চব আমি নিজে প্ৰডাকশ্যন কৰোঁ সেইকাৰণে আমাক ইমান কষ্টিং নপৰে তাৰমানে এইটো খাৰবিলাক ৰাসায়নিক সাৰ ব্যৱহাৰ ৰাসায়নিক সাৰ ব্যৱহাৰ কৰা নাই আমি তেতিয়ালৈকে ৰাসায়িক সাৰ ব্যৱহাৰ কৰিলেতো আৰু আপুনি ডাঙৰ ডাঙৰে আৰু দেখা পালে ৰাসায়নিক সাৰত ৰাসায়নিক সাৰক ই হয় কিন্তু ৰাসায়নিক ইউজ কৰি পেলাই আমি নিজে অৰ্গেনিক কৰি আছোঁ যে ৰাসায়নিক কেনেকৈ ব্যৱহাৰ কৰিম সেইটোৱে আৰু এতিয়া হয় এটা কথা ক'ব লাগিব এই দুই যুৱকে আচলতে এইদৰেই অমিতা খেতিৰ এক স্বাৱলম্বিতাৰ আচলতে নিৰ্দৰ্শন দাঙি ধৰা বুলি ক'ব লাগিব কিন্তু তাতোকৈ ডাঙৰ কথাটো হৈছে তেওঁলোকে আচলতে গুৱাহাটীৰ বজাৰত তেওঁলোকে অমিতা বিক্ৰী কৰিবলৈ লৈ গৈছিলে কিন্তু বিভিন্ন দালালৰ পাক চক্ৰত পৰি আচলতে তেওঁলোকে তেওঁলোকে বহু পইচা ভৰিলে তেওঁলোকে গুৱাহাটীলৈ যাব ভয় কৰে এছাম দালাল এছাম ধূৰন্ধৰ দালালে আচলতে মধ্যভোগীয়ে এই সকলো ব্যৱসায়ীক আচলতে এক গ্ৰাসত পৰিণত কৰিছে ফেঞ্চি বজাৰ সোমাব নোৱাৰে বিভিন্ন বজাৰত গুৱাহাটীত সোমাব নিদিয়ে যাৰ ফলত এইসকল থলুৱা ব্যৱসায়ী থলুৱা উদীয়মান যুৱক আচলতে এই জৈৱিক পদ্ধতিৰে এই অমিতা খেতি কৰিছিলে এই মানচ আৰু বিপ্লৱে কৰি যিহেতু তেওঁলোকে স্নাতক ডিগ্ৰী ঢাইৰ এই দুই যুৱকে আচলতে বিক্ৰী কৰিবলৈ আচলতে গুৱাহাটীলৈ তেওঁলোকে নিব পাৰিলেহেঁতেন কিন্তু তাত এছাম দালাল বা মধ্যভোগীৰ বাবে আচলতে তেওঁলোকে এই অমিতাসমূহ তাত বিক্ৰী কৰিব নোৱাৰে এছাম ব্যৱসায়ীক তেওঁলোকে যি থলুৱা ইয়াতে বেপাৰী কিছুমান আহে বা গুৱাহাটীৰ পৰা কিছুমান ব্যৱসায়ী আহে যাৰ ফলত তেওঁলোকে যিটো প্ৰাপ্য তেওঁলোকে পাব লাগে বা যিটো পৰিশ্ৰমিক হিচাপে যি যদি দাম নির্ধারণে করে সেই দাম না পায় কারণ গুহাটীত এই অমিতার দাম বিক্রি হয় নব্বই পৰা আশি টকাত আর কৰে বিক্রি করে পৰা পঁচিশ টকাত এইদরে আসল ঠোগ খাবলা হয় তার পাছতো কিন্তু এই ন মাস পৰা আড়াই বিঘা অমিতা খেতে করে প্রায় পৰা চার লাখ টাকা উপার্জন করব আর এই অমিতা নহয় নয় বিভিন্ন খেতে করে যে আপনার ফুট পড়া আরম্ভ করে সকল খেতে করে কিন্তু এটা কথা কব লাগবে যে চাকরির পিছত নদৌড়ি এই যুবকের আসল এক আদর্শ দাঙি ধরেছে খেতেরে আসল পথার আমার বা বজার আমার এই বাক্যশারী সরগত করিয়াই আগবাড়িছে এইদরে আসল প্রতি বছরে বিভিন্ন খেতে করে স্বাবলম্বিতার নিদর্শন দাঙি ধরেছে এই অঞ্চল আপুনি বিচরা বাতৰি পাব কেবল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্ক্যান কৰক এই কিউআর কোড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন আপ